মেশিনত সোমাল এগৰাকী শ্রমিক ইয়াৰ পাছতে গুলচলিয়া পৰিস্থিতি সৃষ্টি হৈছে কৰ্মৰত অৱস্থাত এজন শ্রমিক মেশিনত সোমাই যোৱাৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এই মুহূৰ্তে খবৰ জনাই আছো এবাৰ অনুৰূপ ঘটনা সংঘটিত হৈছে গুলাঘাটত গুলাঘাটত পুনৰ মেশিনত সোমাল শ্রমিক এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে পুনৰ এবাৰ গুলাঘাটত এই ঘটনা সংঘটিত হৈছে এগৰাকী শ্রমিক কৰ্মৰত অৱস্থাত মেশিনত সোমাই যোৱাৰ খবৰ লাভ কৰা হৈছে কৰ্মৰত অৱস্থাত মেশিনত সোমাই যায় সাফরা আলম নামৰ শ্রমিকজন আৰু ব্লক নিৰ্মাণ কৰা এটা কাৰখানাত সোমাই যায় শ্রমিকজনৰ হাত পুনৰ এক ভয়ংকৰ ঘটনা কৰ্মৰত সময়তে শ্রমিকজনৰ হাত মেশিনত সোমাই যোৱাৰ খবৰ লাভ কৰা হৈছে আহত শ্রমিকজনক জেএমচিএইচত ভৰ্তি কৰা হৈছে আঘাতপ্ৰাপ্ত যুৱকজনৰ ঘৰ বিহাৰত ঘটনা সংঘটিত হোৱাৰ পিছতে ঘটনাস্থলীত উপস্থিত গুলাঘাট আৰক্ষী আৰু এই মুহূৰ্তে খবৰ জনাই আছো এবাৰ গুলাঘাটত এই ঘটনা সংঘটিত হৈছে ইয়াৰ পাছতে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে কৰ্মৰত অৱস্থাত শ্রমিক এজনৰ হাত মেচিনত সোমাই যায় আৰু তাৰ পাছতে হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হয় ততাতৈয়াকৈ জে এম চি এইচত ভৰ্তি কৰা হয় শ্রমিকজনক আৰু শ্রমিকজনৰ নাম সাফরাজ আলম বুলি জানিব পৰা গৈছে ব্লক নিৰ্মাণ কৰা এটা কাৰখানাত সোমাই যায় শ্রমিকজনৰ হাত কাম কৰি থকাৰ সময়তে হঠাৎ শ্রমিকজনৰ হাত মেচিনটোত সোমাই যোৱাৰ ফলত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় সাফরাজ আলম নামৰ শ্রমিকজন শ্রমিকজনৰ ঘৰ ইতিমধ্যে বিহাৰত বুলি জানিব পৰা গৈছে আহত শ্রমিকজনক লোকসকলে ততাতৈয়াকৈ জে এম চি এইচত ভৰ্তি কৰাছে আঘাতপ্ৰাপ্ত যুৱকজনৰ ঘৰ বিহাৰত ঘটনা সংঘটিত হোৱাৰ পাছতেই ঘটনাস্থলীত উপস্থিত গোলাঘাট আৰক্ষী আৰু সেই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে গোলাঘাটত পুনৰ মেচিনত সোমাল শ্রমিক কৰ্মৰত অৱস্থাত মেচিনত সোমাই যায় সাফরাজ আলম নামৰ এজন শ্রমিকৰ হাত এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য শুনক ব্লক ফেটে থাকে জানিবা তারপর ওলাই আহি দেখিছো ঘাত তো একদম সিঙি ওলাই আহিলেন দৌড় মারি করে ধরিছো গোটে তেজে তেজ আছে লোক সানপরাস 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 আলম হ্যাঁ বয়স তো কিমান হই মান না জানো বিহারত বিহারত মেশিন গা বেল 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 মেশিন গা ব